আছে মই নহয় নামটো হাজিরা কৰ মই সেইকুজি মই লৈ আহিছো এই পৰম কথা কিন্তু আই মানুহজনজি তাৰ পিতৃ কেতিয়া বুজি দিয়ে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন আমি 79ৰ আমাৰ সহপাঠী মানে অনুষ্ঠানটো আমি 79ে পাতিছোঁ মানে আমি 79 হৈছে নগাঁও গভৰ্ণমেণ্ট স্কুলৰ 79 বৰ্ষত যিসকলে প্ৰৱেশিকা পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সেইসকলে পাতিছে আৰু উদ্দেশ্যটো হৈছে আমাৰ দুজন সতীৰ্থক আমি অকলতে হৰুৱালোঁ তেওঁলোকৰ স্মৃতিচাৰণ অনুষ্ঠান আৰু তেওঁলোকৰ স্মৃতিত নাট্য সন্ধ্যা গতিকে 1979 চনত যিসকল আমাৰ সহপাঠী আছিলে তাৰ মাজৰ পৰাই আমি নাটকখন কৰিছোঁ আৰু ইয়াত এনেকুৱা আমাৰ অভিনেতা অভিনেত্ৰী আছে যি নেকি আজি 25 বছৰ নাটক কৰা নাছিলে আমি কলেজত থাকোঁতে বা স্কুলত থাকোঁতে অভিনয় কৰিছিলে গতিকে আমি সেইসকলক সাঙুৰিহে নাটকখন কৰিছোঁ আমাৰ বন্ধু দুজনৰ সজল স্মৃতিত গতিকে ইয়াত পাৰ্টিকুলাৰলি কোনে ডাইৰেকশ্যন কৰিছে কোনে অভিনয় কৰিছে সেইটোতকৈ ডাঙৰ কথা মই ভাবোঁ যে আজি 25 বছৰ অভিনয় নকৰা মানুহখিনিক আনি পেলাই আমি আমাৰ দুজন বন্ধুৰ সতীৰ্থৰ স্মৃতিত নাট্য সন্ধ্যা এটা অনুষ্ঠান কৰিছোঁ মোৰ কাৰণে সেইটোহে ডাঙৰ কথা ন তেওঁ কৰিছিলে নাটক কৰিছিলে কিন্তু নাটকত আমি যেনেকৈ লাগি আছিলোঁ তেখেতৰ মাজতে বিৰতি হৈছিলে বিৰাম দিছিলে গতিকে তেওঁলোকে সেই সময়ত যিহেতু আমাৰ লগত নাটক কৰিছিলে গতিকে সেই সময়ত নাটক কৰা যিসকল আমাৰ সহপাঠী আছিলে তেওঁলোকক লৈ নাটকখন কৰিবলৈ আমি চেষ্টা কৰিছোঁ সেইকাৰণে ৰকিবুল হুছেইন হওক মুকুট হওক উৎপলা বৰুৱা তেওঁ যদিও গভৰ্ণমেণ্ট স্কুলৰ নহয় গভৰ্ণমেণ্ট বয়জৰ নহয় গভৰ্ণমেণ্ট গাৰ্লছৰ তেওঁ সেই সময়ত আমাৰ লগত আমাৰ মানে স্ত্ৰীৰ চৰিত্ৰ যিবিলাক তেখেতে কৰিছিলে তেখেত আমি 79 আমি 79 এই নামাকৰণেৰে আমি 79 চনত ঐতিহ্যপূৰ্ণ নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়ৰ যিসকলে 79 চনত মেট্ৰিক দিছিলে সেই লোকসকলে লগ খাই আমি কেতিয়াবা একাপ চাহ খাওঁ মনৰ কথাখিনি পাতোঁ 79 চনৰ আমাৰ ছাত্ৰসকল বিভিন্ন কৰ্মব্যস্ততা বিভিন্ন কৰ্মজীৱনৰ কাৰণে কোনোবা মুম্বাইত থাকে কোনোবাই ডিগবৈত থাকে বিভিন্নভাৱে হিচৰিত হৈ আছিল কোনোবাই ডাঙৰ চাকৰি কৰে কোনোবাই কোনোবা ফটো দোকানত কৰ্মচাৰী হয় এই গোটেই কথাবিলাকত এক কৰি ৰাখিছিল আমাৰ বন্ধু তপন বৰুৱাই কেইদিনমানৰ আগত হঠাৎ তপন বৰুৱা হেৰাই গ'ল মানুহ যে এনেকৈ আঁতৰি যাব পাৰে সেই কথাটো কেতিয়াবা বিশ্বাস নহয় যেতিয়া নিজৰজন আঁতৰি যায় না বেমাৰ না আজাৰ না আগজাননী হঠাৎ কথা নাই বতৰ নাই তপন আমাৰ পৰা আঁতৰি গ'ল আমি উৎসৱ খাই গ'লোঁ আমি সেই ছাত্ৰসকলে আমি আকৌ গোটেইখিনি লগ খালোঁ এনেধৰণৰ লগ খাই থাকোঁতে আকৌ এজন জ্যোতিৰ্ময় গোস্বামী আমাৰ পৰা আঁতৰি গ'ল এইসকলৰ স্মৃতিত আমি কি কৰিম বুলি ভাবোঁতেই বনসংঘ নামৰ এটা আমাৰ সাংস্কৃতিক গোষ্ঠী আছিল যিয়ে নাটকৰ জন্ম দিছিল য'ত আমাৰ হিৰুদা ইমদাদুল হাজৰিকাই আমাক পৃষ্ঠপোষকতা কৰিছিল সেইসকলে ক'লে এখন নাটকৰ দ্বাৰা আমি তেওঁক স্মৃতি চাৰণ এটা অনুষ্ঠান কৰি এখন স্মৃতি স্মৰণিকা উলিয়াই আৰম্ভণি হিচাপে এইসকলক আমি স্মৰণ কৰোঁ যাতে আমাৰ এই কথা বতৰাবিলাকত আমাৰ আৱেগ জড়িত হৈ থাকে পৰিয়ালবৰ্গৰ আৱেগ জড়িত হৈ থাকে তেখেতকো যাতে সজীৱ কৰি জীৱনটোত তৈয়াৰ ৰাখিব পাৰোঁ আৰু আমিও যাতে সকলোৱে এবাৰ লগ হোৱাৰ এটা আমাৰ
কাৰ্য আমি আৰম্ভ কৰোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।